গাইজ, স্বাগতম জানাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আজি আমি আহি আছোঁ গুৱাহাটী নৱগ্ৰহ মন্দিৰলৈ আৰু মই নৱগ্ৰহ মন্দিৰ কেতিয়াও দেখা নাই। মোৰ দৰে আপোনালোক যিসকলে নৱগ্ৰহ মন্দিৰ দেখা নাই মোৰ ভিডিঅ'টোৰ যোগেদি চাই ল'ব পাৰিব আৰু যিসকলে আহিছে কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। আৰু এতিয়া আমি বাইকত আহি আছোঁ আৰু যিহেতু পাহাৰৰ ওপৰলৈ উঠিব লাগে, ঘূৰি ঘূৰণীয়া ৰাস্তাইদি আহি আছোঁ বাইকত। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এতিয়া আমি মন্দিৰ পালোহি ইয়াত আৰু এতিয়া বাইকখন থৈ পিনে মন্দিৰৰ ওপৰলৈ যাম মন্দিৰ দৰ্শন কৰিবৰ কাৰণে। আৰু নৱগ্ৰহ মন্দিৰৰ পৰা ব্ৰহ্মপুত্ৰ পূৰা দেখা পায়, এয়া চাওক। আৰু ব্ৰহ্মপুত্ৰ কাষৰ পাহাৰবোৰো দেখা পায়, বিৰাটেই ভাল লাগিছে। আৰু এই বান্দৰবোৰ চাওকচোন কেনেকৈ ইটোৱে সিটোক মৰম কৰি আছে। আৰু বহুত বেছি বান্দৰ আছে নৱগ্ৰহ মন্দিৰত। এই চাইনবোৰ্ডখনত লিখা হৈ আছে বান্দৰৰ পৰা সাৱধান, কাৰণ বনৰীয়া জন্তুক বিশ্বাস কৰিব নোৱাৰে, সেইকাৰণে এনেকৈ লিখি থৈছে। এইটো হৈছে মন্দিৰলৈ উঠি যোৱা ৰাস্তাটো আৰু এইখন হৈছে গেটখন, নৱগ্ৰহ মন্দিৰৰ গেটখন। এতিয়া মই দোকানৰ পৰা ধূপ চাকি ফুল কিনি লৈ আহিলোঁ মন্দিৰত জ্বলোৱাৰ কাৰণে। আৰু এতিয়া ওপৰলৈ গৈ আছোঁ, ৰাস্তাটো পূৰা দীঘলীয়া, ওপৰলৈ উঠিব লাগে। একদম পূৰা কামাখ্যা মন্দিৰৰ যেন দেখি বাহিৰটো, ভিতৰটো কেনেকুৱা দেখি নাজানো, গৈহে আছোঁ ভিতৰলৈ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, ময়ো দৰ্শন কৰিম আৰু লগতে আপোনালোককো নৱগ্ৰহ মন্দিৰ ভিতৰটো কেনেকুৱা দেখাবলৈ চেষ্টা কৰিম। এয়া মন্দিৰৰ বাহিৰতে আছে ধূপ চাকি লগোৱা ঠাই, ইয়াতে ধূপ চাকি লগাম, তাৰপিছত ভিতৰলৈ যাম। এয়া হৈছে নৱগ্ৰহ মন্দিৰৰ ভিতৰটো আৰু ভিতৰটো পূৰা এন্ধাৰ হয়, ইয়াত কোনো লাইটৰ ব্যৱস্থা নাই, পূৰা এন্ধাৰ হয়। খালি চাকি পোহৰত মানুহৰ মুখকেইখনহে দেখা গৈ আছে, গতিকে ভিডিঅ'ত কিমান ধৰিব পাৰিছে নাজানো। আৰু নৱগ্ৰহ মন্দিৰ নাম এইটো কাৰণে হয় যিহেতু নটা গ্ৰহৰে স্থাপিত মন্দিৰ, সেইকাৰণে নৱগ্ৰহ মন্দিৰ। আৰু এইটো দেখিছে বন্তি গছৰ ওচৰত যিটো শিৱলিংগৰ দৰে দেখাত আছে, তেনেকুৱা নটা আছে, তো নটা গ্ৰহ আছে এইটো শিৱলিংগৰ দৰে দেখাত, তো তেনেকুৱা নটা গ্ৰহ আছে, সেইটো কাৰণে নৱগ্ৰহ মন্দিৰ বুলি কোৱা হয়। এতিয়া মন্দিৰৰ ভিতৰত চাকি বন্তি জ্বলাই সেৱা কৰি ওলাই আহিলোঁ আৰু বাহিৰত আহিলোঁ এতিয়া। আৰু মন্দিৰৰ ছাইডতো এনেকুৱা ব্যৱস্থা আছে য'ত গ্ৰহ পূজা কৰিব পাৰি। এই পূজা কৰি আছে গ্ৰহৰ কাৰণে, যিবোৰ মানুহৰ গ্ৰহ লাগে গ্ৰহ ভাঙাৰ কাৰণে পূজা কৰি আছে। এনেধৰণে মন্দিৰটো চাৰিওকাষে ঘূৰিব পাৰি, ঘূৰি পকি চাব পাৰি বা সেৱা জনাব পাৰি মন্দিৰটো চাৰিওকাষে। আৰু এইপিনৰ পৰা মন্দিৰটো ৰাইট ছাইডৰ পৰা গোটেই গুৱাহাটীখন দেখা যায়, এয়া চাওক গুৱাহাটীখন গোটেই দেখা যায়।
বিৰাটে ধুনীয়া দেখিছে গুৱাহাটীখন। মন্দিৰৰ ওপৰৰ পৰা যিহেতু মন্দিৰ বহুত ওখ হয়, গতিকে মন্দিৰৰ ওপৰৰ পৰা তললৈ গোটেই গুৱাহাটীখন দেখা যায়। তো গাইস এতিয়া পালোঁ নৱগ্ৰহ মন্দিৰ, আৰু এতিয়া নৱগ্ৰহ মন্দিৰ ভিতৰত ধূপ চাকি জ্বলোৱা হৈ গ'ল। আৰু ধূপ চাকি জ্বলোৱা হোৱাৰ পিছত মই আপোনালোকক দেখুৱাবৰ কাৰণে ভিডিঅ' কৰিলোঁ। আৰু এইখিনি খুব ভাল, আৰু এইটো হৈছে মন্দিৰটো, এইটো মন্দিৰটো ওপৰলৈকে। এইখিনি এইখিনি কৰি আছে তেনেকুৱা, মই অলপ ওচৰলৈ গৈ পেলাই দেখা দিছোঁ মন্দিৰটো। আৰু এইটো ছাইডেদিও গোটেই মন্দিৰটো ঘূৰিব পাৰি এইটো ছাইডেদি। এইবিলাক চাওক কিমান বান্দৰ আছে, পিছ ছাইডে বহুত বেছি বান্দৰ আছে। এইপিনে মই বেক কেমেৰা কৰি দেখাই দি আছোঁ বান্দৰখিনি। এতিয়া মন্দিৰ দৰ্শন কৰা হৈ গ'ল, যাবলৈ ল'লোঁ। বাই বাই। সেইকেইটা বন্ধ কৰি দেচোন, হাত ধেৰ আছে যে তাত ধৰিব নাই নাই। এই সিকিটাক দেচোন, সিকিটাক দেচোন, এইটো আহিব দে, এইটো আহিব দে, এইটো দে হাতত ধৰিব বঢ়িয়াকে একো নহয়। এতিয়া আমি নৱগ্ৰহৰ মন্দিৰৰ পৰা গুচি আহিলোঁ, আৰু এতিয়া আমি গৈ আছোঁ নৱগ্ৰহৰ শ্মশানলৈ। শ্মশানখনো আপোনালোকক দেখাম, য'ত মন্ত্ৰী এম এল এবিলাকক মৃত্যুৰ পিছত চিতাত জুই দিয়া হয় তাত। এখন হৈছে নৱগ্ৰহৰ শ্মশানখন। আমি ভিতৰলৈ যোৱা নাই যিহেতু মানুহ চিতাত জুই দি আছে, সেইটো কাৰণে শ্মশান যেন নালাগে, একদম পাৰ্ক যেনহে লাগে। চ' এতিয়া আমাৰ চোৱা হৈ গ'ল, ঘৰলৈ যাবলৈ ওলালোঁ। যদি আজি ভিডিঅ'টো ভাল লাগিলে তেন্তে ভিডিঅ'টো লাইক, শ্বেয়াৰ, আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।